ভয় না খাবো টাইগার আহি আছে টাইগার কি উত্তর দিলে রকিবুল হুসেনে এতিয়া চারিওফালে কেবল টাইগারৰ প্ৰচাৰ পিছে টাইগারনো কি শুনক রকিবুল হুসেনৰ মুখেৰে মই আহোঁতে সুধিলো যে গুৱাহাটী সবতে লিখা আছে ভয় না খাবো এটা টাইগার আহি আছে লিখিছে নহয় মই সুধিলো এজনক এইটো কি আকৌ ভয় নাখাব টাইগার আহি আছে কৈছে নহয় আমার মানুষে কিয় ভয় খাবলৈ বা কিয় আহি আছে মই সুধিলো সাধারণতে এজনে কৈছে নহয় আপুনি নাজানে গাঁৱত বোলে কি হল গাঁৱত হৈছে ভয় খাইছে মানুষে টাইগার মানে সেই বাংলাদেশীখিনি আনিম বুলি কৈছে যে সেই টাইগার সেই বাংলাদেশীক বুলি আহিছে আমাক মাতি আমাৰ এই টাইগার রূপে আহি পেলাই আমাক খাবহি সেইকাৰণে ভয় খাইছো আমি সদ্য রাইজ কথাবিলাক গহীন আমাক তেওঁলোকে প্ৰতিশ্ৰুতি দিছিল যে কংগ্ৰেছৰ দিনত বয় বস্তুৰ দাম বাঢ়িছে কংগ্ৰেছৰ দিনত দুৰ্নীতি হৈছে আমি আপোনালোকক পৰিত্ৰাণ দিম আমাক ভোট দিয়ক আৰু কৈছে বহুত ৰিপুণ বৰা ডাঙৰীয়া আছে তেওঁলোকে ক'ব বিদেশীৰ কথা ক'লে 18 মে'ত তেওঁলোকে পিছত যাবগৈ বুলি কৈছিল আমাৰ মানুহে বিশ্বাস কৰিলে বদৰদিন আজমল ডাঙৰীয়াৰ লগত ফটো এখন আমাৰ লগত দেখুৱাই তেওঁলোকে আমাৰ লগত তেওঁলোকৰ গোপন বুজাবুজি ক'লে আৰু আজি মই আপোনালোকক কৈছোঁ বক্তৃতা আকাৰে নহয় একেবাৰে সঁচা কথা এটা যোৱা নিৰ্বাচনত বদৰদিন আজমল ডাঙৰীয়াৰ লগত এই বিজেপিৰ গোপন সন্ধি হোৱাটো সত্য তেওঁলোকৰ এই সন্ধি নোহোৱা হ'লে বদৰদিন আজমলে তেওঁলোকৰ কথামতে য'তে ত'তে কেণ্ডিডেট নিদিলেহেঁতেন এই কথাখিনি মই আপোনালোকক পৰৱৰ্তী সময়ত ক'ম বিশ্বনাথত কংগ্ৰেছে আয়োজন কৰা প্ৰবঞ্চনা দিৱসত অংশ লৈ প্ৰাক্তন মন্ত্ৰী তথা জ্যেষ্ঠ বিধায়কজনে শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক কঠোৰ সমালোচনা কৰে চৰকাৰখনৰ এটা দায়িত্ব নহয় যে সকলো মানুহকে সমান চকুৰে চোৱা মেধাসকলক আমি চাম মেধাসকলক আমি বিভিন্ন ধৰণৰ সুবিধা দিব লাগিব কিন্তু এই যে 1.5 লাখ ল'ৰা ছোৱালী যে এইবাৰ যে ফেল কৰাই দিলে এইবাৰ যে গ্ৰেছ মাৰ্ক নিদিওঁ বুলি ক'লে তাৰ দোষী কোন দক্ষ মন্ত্ৰী মই দক্ষ মন্ত্ৰী আৰে তুমি মেট্ৰিক পৰীক্ষা এটা ভালকৈ পাতিব নোৱাৰা তুমি মেট্ৰিক পৰীক্ষা এটা ভালকৈ পাতিব নোৱাৰা আকৌ তুমি দক্ষ মন্ত্ৰী মেট্ৰিক পৰীক্ষাত অংক দিবলৈ গৈছে বিজ্ঞানৰ প্ৰশ্নকাকত উলিয়াই দিছা আমাৰ ল'ৰা ছোৱালীয়ে মেট্ৰিক পৰীক্ষাৰ সময়ত মেট্ৰিক পৰীক্ষাৰ সময়ত গোটেই ঘৰখন ইয়াৰ লগত জড়িত হৈ যায় কাৰণ জীৱনৰ প্ৰথম চূড়ান্ত পৰীক্ষা মাক বাপেকে ভালকৈ স্কুলত থৈ আহে তেল টেঙালৈ যিটো ছাবজেক্ট আছে সেই ছাবজেক্টৰ বিষয়ে পঢ়ি পেলাই যায় সেই ল'ৰা ছোৱালী পঢ়ি পেলাই গৈছে অন্য কথাত মন দিয়া নাই স্কুলত সোমোৱাৰ লগে লগে পুলিচে চেক কৰিছে ভাবি চাব নিজৰ ল'ৰা ছোৱালীক কেনেধৰণৰ এটা পৰিৱেশ কৰিছে এটা ছাবজেক্টৰ বিষয়ে পঢ়ি গৈছে অন্য এটা ছাবজেক্টৰ বিষয়ে প্ৰশ্নকাকত আহিছে মই কাৰ্বি আংলঙলৈ গৈছিলোঁ এতিয়া পোহৰৰ কাৰণে আপোনাৰ চিঠিখন মই পঢ়ি দিব পৰা নাই ইয়াত লিখাইছে যে মেট্ৰিকত উত্তীৰ্ণ হ'ব নোৱাৰি এজনী ছাত্ৰ অন্তৰ্ধান এজনী ছোৱালী নাইকিয়া হৈ গ'ল মাক বাপেকে বিচাৰি ফুৰিছে পুলিচক খবৰ দিছে তাৰপিছত লিখিছে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণা হোৱাৰ পাছত অন্তৰ্ধান হৈ থকা এগৰাকী ছাত্ৰীৰ মৃতদেহ 8 দিনৰ পিছত উদ্ধাৰ কৰিছে অৰ্ধগলিত অৱস্থাত যাৰ গৈছে সি বুজিছে চকুটো মুদি চাওঁ মাত্ৰ 2 মাৰ্কৰ কাৰণে ফেল কৰিছিল ৰাইজ 2 মাৰ্কৰ কাৰণে ফেল কৰাৰ কাৰণে সেই মাতৃৰ ছোৱালীজনী আজি অৰ্ধগলিত অৱস্থাত পাইছে এতিয়া আকৌ কৈছে যে সেইসকলৰ কাৰণে কম্পাৰ্টমেণ্টেল পৰীক্ষা দিব এই ছোৱালীজনীয়ে দিব পাৰিব 15 বছৰৰ শাসনৰ পিছত কংগ্ৰেছ দলে জিৰণি ল'ব বিচাৰিছিল কিন্তু ৰাইজে কংগ্ৰেছক জিৰণি ল'বলৈ নিদিয়ে বুলি মন্তব্য কৰে হুছেইনে বিজেপিকো কৈছো যে আমি 15 বছৰ শাসনত থাকিলোঁ হয় আমাৰ কিছু কামৰ কাৰণে ৰাইজে বেয়া পাইছে আমাৰো এটা এনেকুৱা ধৰণৰ এটা পৰিৱেশ পোৱাৰ প্ৰয়োজন আছিল আৰু 15 বছৰত অলপ ভাগৰো লাগে
অলপ জিৰণিও পাইছোঁ আমি। এতিয়া মোক কৈছে যে মানুহে যে আপোনালোকে জিৰণি নাপাব, জিৰণি বোলে নিদিয়ে, আকৌ বোলে কংগ্ৰেছক লগাই হৈছে। চাওকচোন, এওঁলোকক কৈছোঁ অলপ ভাল কাম কৰক, অলপ দিন থাকক। ৰাইজে কৈছে নাই জিৰণি নাই, এইসকলক ল'লে অসমখনৰ সকলো শেষ হ'ব, জিৰণিও দিব বিচৰা নাই এতিয়া আমাক। সেইকাৰণে ৰাইজ আজি আমি আপোনালোকক ইয়াৰ ওচৰলৈ আহিছোঁ, আমাৰ দায়িত্ব আমি পালন কৰিছোঁ, ৰাইজক আমি কথাখিনি কৈছোঁ, আৰু ইয়াৰ যোগেদি বিজেপিকো কৈছোঁ আপোনালোকে ভালকৈ কাম কৰক, আপোনালোকে থাকক, আমাক নালাগে, স্কুটি দিয়ক। এতিয়া কৈছে জি এছ টি আহি আছে, বস্তুৰ দাম কমিব, বস্তুৰ দাম কি কমিব জানে? কংগ্ৰেছৰ দিনত 380 টকা আছিল গেছৰ, এতিয়া হ'ল 850 টকা, হয়নে? এতিয়া তেওঁলোকে 800 টকা কৰি ক'ব আমি কমাই দিছোঁ। তোমালোকে সেইটো কথা কোৱা নাছিলা, তোমালোকে কৈছিলা কংগ্ৰেছৰ দিনত কমাম, তোমালোকে 300-400 টকাতকৈ কমাই দিয়া, মই ৰকিবুল হুছেইনে কম। হয়, তোমালোকে ৰাইজক কথা দিছিলা, কাম কৰিছা। মঙলবাৰৰ গুৱাহাটীৰ ভয়াৱহ বান পৰিস্থিতিক লৈও মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক আক্ৰমণ কৰে কংগ্ৰেছ নেতাগৰাকীয়ে। মুখ্যমন্ত্ৰী গুৱাহাটীৰ ৰেকৰ্ড সংখ্যক অসমত কেতিয়াও হোৱা নাই এই বানপানীত বোলে, বিশ্বনাথ চাৰিআলিটো বাদেই গুৱাহাটীতে মৰিছে বোলে 6 জন নে 8 জন মানুহ, ভাবকচোন বানপানীত। এতিয়া কৈছে যে মেঘালয়ৰ পৰা বোলে পানী আহিছে, আৰে এইটো বেমাৰে কলা তুমি, ঔষধ কটা, ঔষধটো দি সমস্যাবিলাক সমাধান কৰা, তুমি বোলে আকৌ নৰ্থ ইষ্ট এক্সপাৰ্ট, সকলো পাৰা, লোকে 28টা জিকাৰ পিছতো চৰকাৰ কৰিব পাৰা, পানী নাইকিয়া কৰিব নোৱাৰা, পানীটো মুখ্যমন্ত্ৰীৰ তালিকাত নপৰে, জাতি মাটিৰ ভেটিৰ কথা কোৱা, কি কৈছিলে মিণ্টু নামৰ এজন যুৱক, কি কৈছিলে ৰহাত নগাঁৱত যে মধ্য অসমত এইমছখন লাগে, এইমছখন লাগে বুলি ৰাজপথলৈ ওলাই যাওঁতে পুলিচৰ গুলীৰে তাৰ বুকুত তোমালোকে টোৱাই গুলী মাৰিলা, তাক মৃত্যু মুখত পৰিলা। মিণ্টু দেউৰী, তোমালোকৰ জাতি মাটিৰ ভেটিৰ তালিকাত নাই নেকি? কি বিচাৰিছিল তেওঁ? মধ্য অসমত এইমছখন বিচাৰিছিল? আনহাতে মূল্য বৃদ্ধিকে ধৰি বিভিন্ন ক্ষেত্ৰত বিজেপিৰ ব্যৰ্থতা উদগাই দিয়ে বিধায়কগৰাকীয়ে। ব্যুৰো ৰিপৰ্ট, আছাম টকছ।